নমস্কাৰ বন্ধু বান্ধৱীসকল, এজেলিয়া গাৰ্ডেন এণ্ড ব্লগ চেনেলৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ আকৌ এটা ভিডিঅ' লৈ আহিছোঁ। এই এজেলিয়া ফুলৰ ওপৰতে ভিডিঅ'টো লৈ আহিছোঁ। বৰ্তমান এজেলিয়া খুব ধুনীয়াকৈ ফুলিছে। যদি আপোনালোকে মোৰ ভিডিঅ' প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা অল বেল আইকনতো ক্লিক কৰিব আৰু লগতে লাইক এটা কৰি দিব। কিমান ধুনীয়া ফুল ফুলিছে! এইপিনে মোৰ বগেনভেলিয়া আৰু ইন্দ্ৰমালতী এতিয়াও ফুলি আছে। আজি মই এই ভিডিঅ'ত আপোনালোকক মই এজেলিয়া ফুলজোপাত কি সাৰ প্ৰয়োগ কৰিছিলোঁ তাকে শ্বেয়াৰ কৰিম। এয়া মোৰ পিটুনিয়াও ফুলিবলৈ ধৰিছে বৰ্তমান। পিটুনিয়াবিলাক এতিয়াও আনি আপোনালোকে লগাব পাৰে আপোনালোকৰ বাগিচাত। বহু দিনলৈকে ফুল এই ভিডিঅ'ত মই টাবত কেনেকৈ এজেলিয়া ফুল লগাব পাৰি তাকো আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। এয়া মই শুকান মাটি, শুকান পাত আৰু কেঁচুসাৰ লৈছোঁ। এই আটাইখিনি আপোনালোকে সুন্দৰকৈ মিলাই ল'ব। যদি ককপিট থাকে আপোনালোকে অলপমান ককপিটো দিব পাৰে। এইখিনি কেঁচুসাৰ, শুকান পাত, এই মই আটাইখিনি ধুনীয়াকৈ মিহলাই ল'ম। পাতখিনি পাৰিলে আপোনালোকে গুড়ি কৰি ল'ব, তেতিয়া বেছি ভাল হয়। আৰু লগতে যদি আপোনালোকৰ ফাংগিচাইড পাউডাৰ থাকে, ফাংগিচাইড পাউডাৰো মিলাই ল'ব। এয়া মাটিখিনিত মই চাৰ্প ফাংগিচাইড পাউডাৰ মিহলাই লৈছোঁ যাতে ভেঁকুৰে আক্ৰমণ কৰিব নোৱাৰে। এজেলিয়া ফুলবিলাকত ভেঁকুৰ খুব সোনকালে লাগে, সেইবাবে ফাংগিচাইড পাউডাৰ দি ল'ব লাগে মাটিখিনিত। আৰু মাজে সময়ে গছজোপাটো স্প্ৰে কৰি দিব লাগে, তেতিয়াহে এজেলিয়া ফুলজোপা টাবত বেছি ভাল হৈ থাকিব। এনেকৈ আটাইখিনি মাটি ভালদৰে মিহলাই আপোনালোকে ফুলজোপা লগাব পাৰে। এয়া মই পলিবেগৰ পৰা ফুলজোপা উলিয়াই ল'লোঁ। গোটেইখিনি শিপাৰে আগুৰি ধৰিছে, মাটিখিনিও টাইট হৈছে। অলপমান মাটি এৰুৱাইও ল'ব পাৰে আপোনালোকে, নৰলেও অৱশ্যে হয়। তলত শিলগুটি দি লৈছিলোঁ। এতিয়া এই শুকান পাত, মাটি, কেঁচুসাৰ, এই আটাইখিনি এই ফুলজোপাত মই ধুনীয়াকৈ ছাইডৰ পৰা দি দিম। তেতিয়া এবছৰলৈকে আপোনালোকে মাটি বদলাই দিব নালাগে। এই সময়তে আপোনালোকে এজেলিয়া ফুলৰ ৰিপৰ্টিং কৰিব পাৰে, নতুনকৈ পুলি আনি লগাব পাৰে টাবত। খুব সুন্দৰকৈ হৈ যায় টাবতো, খুব ধুনীয়াকৈ ফুল ফুলে এজেলিয়া। মোৰ ডাঙৰ এজেলিয়াজোপা মাটিতে আছে, মই আপোনালোকক দেখুৱাই আছোঁ মই সেইজোপাও কেনেকৈ যতন লৈছোঁ তাকো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আজি। এনেদৰে আপোনালোকে মাটিৰে টাবটো ফিল আপ কৰিব আৰু পানীৰে বুৰাই দিব যাতে পানীখিনি তললৈ ওলাই যায় আৰু মাটিখিনি ধুনীয়াকৈ মিলি যায়। এনেদৰে আপোনালোকে ফুলজোপা লগোৱাৰ পিছত কেইদিনমান ছাঁত ৰাখি থ'ব আৰু তাৰপিছত নতুনকৈ যেতিয়া পাত ওলাব। এইজোপা মোৰ মাটিত থকা এজেলিয়াজোপা বৰ্তমান খুব ধুনীয়াকৈ ফুল ফুলিছে। এই ফেব্ৰুৱাৰী মাৰ্চ মাহত খুব ধুনীয়াকৈ ফুল ফুলে, বহুত দিনলৈকে ফুল ফুলি থাকে, থোপা থুপিকৈ বহুত ধুনীয়াকৈ ফুল ফুলে। ইয়াৰ বহুতো কালাৰ আপোনালোকে বজাৰত এই সময়ত পাব, ডাবল, ছিংগুল দুইটা পেটেলতে বিভিন্ন কালাৰত এই এজেলিয়া ফুল বৰ্তমান বজাৰত পোৱা যায়। এই ফুলজোপাতনো মই কেনেকৈ কেয়াৰ কৰোঁ তাকো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এইজোপা কেয়াৰ কৰিবলৈ একেবাৰে সহজ। আপোনালোকে গছজোপাৰ তলত কেঁচুসাৰ অলপ অলপ দিব পাৰে আৰু শুকান পাতেৰে গছজোপাৰ শিপাখিনি ঢাকি ৰাখিব। তেতিয়া আপোনালোকৰ এজেলিয়া ফুলজোপা খুব ধুনীয়াকৈ ফুল ফুলিব। প্ৰতি বছৰতে মোৰ বহুত ফুল ফুলে। আৰু যদি আপোনালোকে মন কৰে আপোনালোকে ৰাসায়নিক সাৰো প্ৰয়োগ কৰিব পাৰে। NPK 20:20:20 পানীৰ লগত মিহলাই ফুল ফুলাৰ আগলৈকে আপোনালোকে ফুলজোপাত স্প্ৰে কৰি থাকিব, তেতিয়াও আপোনালোকৰ বহুতখিনি ফুল পাব। নহ'লে DAP পানীত মিহলায়ো আপোনালোকে ফুলজোপাত স্প্ৰে কৰি থাকিব পাৰে। এই ৰাসায়নিক সাৰ প্ৰয়োগৰ ফলত এই ফুলজোপাত একো হানি নহয়। মই এজেলিয়াজোপাত এনেকৈয়ে প্ৰয়োগ কৰোঁ, খুব ধুনীয়াকৈ ফুল পোৱা যায়। কিন্তু আপোনালোকে গোবৰ একেবাৰে এজেলিয়া ফুলত প্ৰয়োগ নকৰিব। এজেলিয়া গছত
গোবর হারে বেয়া প্রভাব পেলায়, ফুলজোপা পোক লগাই মারি পেলায়। সেইবাবে গোবর, কেঁচা গোবর বা শুকান গোবরে হোক, আপনাদের ডাইরেক্ট এজেলিয়া ফুলজোপাত নিদিব। বহু দিনলৈকে এই ফুলজোপা ফুলি থাকে, খুব ভাল লাগে দেখিবলৈ। আপনাদের আপনাদের বাগিচাত একোজোপা এজেলিয়া ফুল আনি লগাব পাৰে। এই সময়তে আপনাদের ইয়ার ডালও লগাই চাব পাৰে। কিছুমান ডাল সহজতে বাছি যায়, কেতিয়াবা সেই ডালবিলাক নাবাছে। ইয়ার আগসমূহ এআঙুলমান লৈ আপনাদের ককপিট শুকান পাত মাটি মিহলাই রোটেক্স হরমোন লগাই এজেলিয়া গছৰ ডাল পচাব পাৰে। তেনেকৈ আপনাদের নতুন এজোপা এজেলিয়া তৈয়াৰ কৰি লব পাৰে। এনেদৰে মই প্রতি বছরে এজেলিয়া ফুলজোপার যতন লো, আর মোর এই এজেলিয়াজোপা খুব সুন্দরক প্রতি বছরে ফুলি থাকে। বহুতে সুদি থাকে এই ফুলজোপাত মই কি দিও বলে। এনেকৈ মই আসলতে এজেলিয়াজোপার যতন লৈ থাকো। মাটিত এজেলিয়া খুব ধুনিয়া হয়, এই সিঙ্গুল পেটেলর এজেলিয়া টাবতকৈ। সেইবাবে আপনাদের পাৰিলে মাটিতে লগাব এনেকুৱা এজেলিয়া ফুলবিলাক। কেবা রঙরও এজেলিয়া পোৱা যায়, কিন্তু একেবারে রোদ পড়া ঠাইত এজেলিয়াজোপা নলগাব। অকনমান ছাঁ পড়া ঠাইত এজেলিয়া লগাব, তেতিয়া আপনাদের প্রচুর পরিমাণে ফুল পাব। মোর এজেলিয়াজোপার আগফালে দুজোপামান দেবদারু গছ আছে, সেইবাবেও মোর এজেলিয়াজোপা খুব ধুনিয়াক ফুলে। একেবারে মুকলি ঠাইত এজেলিয়া নলগাব, বেশি মুকলি ঠাইত এজেলিয়া লগাই দিলে ভাল ফুল নফুলে। মাটিত রোয়া এজেলিয়াজোপার গুড়িটো আপনাদের শুকান পাত বা কাঠৰ গুড়ি আদিৰে ঢাকি রাখব, তেতিয়া আপোনালোকৰ এজেলিয়াজোপা খুব ধুনিয়া হব। এনেকৈ মোৰ এজেলিয়াজোপা ফুলি আছে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালো। পুনৰ এটা নতুন ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ।